পোহৰ উৎসৱ দীপাৱলী সমাগত। দেৱী লক্ষ্মীক প্ৰসন্ন কৰাৰ প্ৰস্তুতি সৰ্বত্ৰে। দীপাৱলীৰ দুদিন আগত ধনতেৰাছ। সমগ্ৰ দেশতে পোহৰ উৎসৱ দীপাৱলী পালনৰ বাবে প্ৰস্তুতি তুংগত। নানা ৰঙৰ চাকি আৰু ৰং বিৰঙী লাইটেৰে ভৰিছে বজাৰ। গুৱাহাটীৰ ফাঁচী বজাৰ, লাখটকীয়া, গণেশগুৰি বজাৰত ক্ৰেতাৰ ভিৰ। ক'ৰবাত যদি পানীৰে জ্বলা চাকি, ক'ৰবাত আকৌ বহুৰঙী লাইটৰ সমাহাৰ। সকলোৱে নিজৰ ঘৰখন পোহৰাই তোলাৰ বাবে কিনিছে পচন্দৰ সামগ্ৰী। ঘৰৰ মজিয়া ৰঙীন ফাঁকুগুৰিৰে সজোৱাও এতিয়া সহজ। বজাৰত উপলব্ধ ডিজাইনাৰ চালনী। নিজৰ পচন্দৰ ৰং এই চালনীত ঢালি দিলে ফুটি উঠিব সুন্দৰ ডিজাইন। বেছি দাম নাই, চব আগত লাষ্ট টাইম যেনেকুৱা আছে এনেকুৱাই দাম আছে। বিক্ৰী এতিয়া হোৱা নাই, হ'ব, তিনিদিনেই বিক্ৰী হয় ৰিটেলত। কোমল থাকে আপোনাৰ 130 টকা, 150 টকা আছে, 200 টকা আছে। এইটো আপোনাৰ 2 টকা বিকি আছো। দীপাৱলীৰ পূজাৰ সামগ্ৰীৰ উপৰিও বিগত কেইবছৰমানৰ পৰা অসমত ধনতেৰাছ উপলক্ষে বহু সামগ্ৰী কিনাৰ ট্ৰেণ্ড এটা দেখা গৈছে। সোণ ৰূপ হীৰা কিনা শুভ বুলি গণ্য কৰা হেতুকে গহনা বিপণীসমূহ সুন্দৰকৈ সজাই তোলা হৈছে। যিটো এতিয়াৰ পৰা আৰম্ভণিৰ পৰা ভালেই চলি আছে আৰু ধনতেৰাছৰ দিনাখন অকণমান বেছি হ'ব। বেছিকৈ আপোনাৰ আঙুঠি, লেডিজ আঙুঠি, জেন্টছ আঙুঠি, কাণৰ ফুলি, আপোনাৰ নেকলেছ গৈ আছে, খাৰু গৈ আছে, গোটেইখিনিয়ে গৈ আছে, চেইন যায় আছে। 50% আছে অন ছিলেক্টেড আইটেমছ আৰু 30% আছে আদাৰ আইটেমছ। নতুন কিবা আহিছে নেকি? ধৰক নতুন বহুত ষ্টক আহিছে। সামৰ্থ্য অনুযায়ী সোণৰূপৰ গহনা, কাঁহ পিতলৰ বাচন আদি ক্ৰয় কৰে গ্ৰাহকে ধনতেৰাছৰ দিনটোত। মুঠতে দীপাৱলী বুলি ক'লে চৌদিশে পোহৰে আলোকিত কৰা এক মনোমোহা পৰিৱেশৰ লগতে কাম ভাৱনা, ড্ৰাগ, লোভ, মায়াৰ ৰূপত যি অন্ধকাৰ সকলোৰে মনত থাকে তাক দূৰ কৰি অন্তৰ্মন আলোকিত হয় মা লক্ষ্মীৰ কৃপাত। ভিডিঅ' জাৰ্ণেলিষ্ট নীলোৎপাৰৰ সৈতে কৰবী ডেকাৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।